এবাৰ চিত্ৰশিল্পী নীলিম মহন্তক মুক্তিৰ দাবীত প্ৰতিবাদ লক্ষীমপুৰত AGYCPৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদকাৰীয়ে দাহ কৰিলে অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ প্ৰতিমূৰ্তি যিহেতু নীলিম মহন্তই বৃহৎ নদীবান্ধৰ বিৰুদ্ধে দেৱালত অংকন কৰিছিল চিত্ৰ আৰু তাৰ পাছতেই অৰুণাচলত তেওঁক কৰায়ত্ব কৰা হৈছে বৰ্তমান নীলিম মহন্তৰ পৰিয়ালৰ লোক আৰু অধিবক্তা ইটানগৰলৈ ৰাওনা হৈছে এতিয়ালৈকে কিন্তু জামিনত মুকলি কৰি দিয়া হোৱা নাই নীলিম মহন্তক সেই সময়তেই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী লক্ষীমপুৰত প্ৰতিবাদকাৰীয়ে দাহ কৰিলে অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ প্ৰতিমূৰ্তি বৃহৎ নদীবান্ধৰ বিৰুদ্ধে আন্দোলন চলি আছে ই 2008 চনৰ পৰা অবধাৰিতভাৱে আমি আন্দোলন চলাইছিলোঁ তাৰ পিছতে এজন পাৰিশ্ৰমিকৰ বিনিময়ত অসমৰ এজন বিশিষ্ট চিত্ৰশিল্পীয়ে তাত চিত্ৰ অংকন কৰাৰ পৰিপ্ৰেক্ষিততে অৰুণাচল চৰকাৰে যি স্বৈৰাচনতন্ত্ৰভাৱে তেখেতক গ্ৰেপ্তাৰ কৰিলে এই কাৰ্য কেতিয়াও গ্ৰহণযোগ্য নহয় আমি অৰুণাচল চৰকাৰ অসম চৰকাৰক আমি দাবী জনাইছোঁ যদি 12 ঘণ্টাৰ ভিতৰত নীলিম মহন্তক যদি বিনা স্বত্বে মুক্তি নিদিয়ে আৰু তেখেতক যদি সুখৰীয়া লক্ষীমপুৰলৈ প্ৰত্যাৱৰ্তন নকৰে তেতিয়াহ'লে আমি অৰুণাচলৰ বিৰুদ্ধে সৰ্বাত্মক অৱৰোধ কাৰ্যসূচী আমি ঘোষণা কৰিম আৰু আজি আমি অৰুণাচলৰ যিগৰাকী স্বৈৰাচনতন্ত্ৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ আমি প্ৰতিকৃতি দাহৰ জৰিয়তে আমি তেখেতক আমি সকীয়াই দিব বিচাৰিছোঁ অসমত তেখেতৰ দম্ভালি নচলিব জাগুনত পুনৰ বনৰীয়া হাতীৰ কৰুণ মৃত্যুৰ খবৰ আহিছে ডিগবৈ বন সংমণ্ডলৰ অন্তৰ্গত জাগুনৰ কথা চেমা গাঁৱত সংঘটিত হৈছে এই ঘটনা উল্লেখযোগ্য যে এই অঞ্চলটোত পূৰ্বতেও এনেদৰে প্ৰায়ে বন্যহস্তীৰ বৈদ্যুতিক তাঁৰত লাগি কৰুণ মৃত্যু হৈছিল আজিও কোনো দুষ্টচক্ৰৰ এনেদৰে লগাই থোৱা বৈদ্যুতিক তাঁৰত লাগিয়েই হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে বন বিভাগে ইতিমধ্যে ঘটনাস্থলীত জাগুনৰ বন বিভাগৰ লোক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কেন্দ্ৰীয় ট্ৰেড ইউনিয়নৰ যৌথ ফৰামৰ ভাৰত বন্ধৰ আহ্বান আজিৰে পৰা দুদিনীয়াকৈ ভাৰত বন্ধৰ আহ্বান জনোৱা হৈছে বন্ধৰ ফলত প্ৰভাৱিত হ'ব বেংক পৰিবহণ আৰু ব্যৱসায় বাণিজ্য ইফালে আজিৰে পৰা সদৌ অসম মটৰ শ্ৰমিক সন্থাই 48 ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনাইছে অত্যধিক জৰিমনা বিহা কৰকাতলৰ পৰিমাণ বৃদ্ধি কৰা মটৰ শ্ৰমিকৰ কল্যাণৰ ব্যৱস্থা নকৰাত সংগঠনটোৱে চকা বন্ধৰ আহ্বান জনাইছে চকা বন্ধৰ সময়ছোৱাত সকলো বাণিজ্যিক বাহনৰ চলাচল বন্ধ হৈ আছে অৱশ্যে পৰীক্ষাৰ্থী আৰু অত্যাৱশ্যকীয় সেৱাৰ লগত জড়িত লোকক এই বন্ধৰ পৰা ৰেহাই দিয়া হৈছে আনফালে সমগ্ৰ দেশৰ লগতে মঙলদৈটো মটৰ শ্ৰমিক সন্থা আৰু ট্ৰেড ইউনিয়নে ঘোষণা কৰা 48 ঘণ্টীয়া বন্ধৰ আংশিক প্ৰভাৱ পৰিছে দৰঙৰ হৃদপিণ্ডস্বৰূপ মঙলদৈ ভেবাৰঘাট বাছ আস্থানত নাই এখনো বাণিজ্যিক বাহন গুৱাহাটী তেজপুৰ বৰপেটা টংলালৈ যাতায়াত কৰা ভেবাৰঘাট বাছ আস্থানত এতিয়া নিমাওমা পৰিৱেশ অধিক জনাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই মটৰ পৰিবহণ সন্থাই যি বন্ধৰ আহ্বান জনাইছে চকা বন্ধ আৰু এই চকা বন্ধৰ প্ৰভাৱ মঙলদৈত পৰা দেখিবলৈ পোৱা গৈছে আমি যাত্ৰী আছে কিছু যাত্ৰী অপেক্ষা কৰি আছে বাছৰ আৰু সেইসকল যাত্ৰীৰ ওচৰলৈকে আমি যাম বন্ধৰ প্ৰভাৱ পৰিছে মঙলদৈত আৰু আপুনি ক'ৰবাত ক'ত যাব আহিছে মই পাঠশালালৈ যাব আহিছিলোঁ মই ভালেমান দেৰি হ'ল মই ইয়াতে ৰখি আছোঁ মানে কোনোখন গাড়ী পোৱা নাই যিহেতু আমাৰ যথেষ্ট যাত্ৰীবিলাকৰ অসুবিধা হৈছে যদি চৰকাৰবিলাক মানি লয় তেওঁলোকৰ যি দামীখিনি আছে মানি লয় যিয়ে নহওক আমাৰ সুবিধা হ'ব বৰ যথেষ্ট অসুবিধা হৈছে যথেষ্ট মানুহ ইয়াতে আছে কোনো নাহিব পৰা নাই আৰু যিবিলাক কিবা কৰি আহিছে তেওঁলোক ঘৰলৈ যাব পৰা নাই গতিকে এটা বৰ সমস্যাৰ সৃষ্টি হৈছে গতিকে আপোনালোক চৰকাৰলৈ আমাৰ অনুৰোধ তেওঁলোকে যাতে কিবা কৰি নহয় যেনেকৈ নহওক তেওঁলোকে দাবী যিখিনি আছে কিঞ্চিত হ'লেও মানি আমাক মানে যাতায়াতৰ সুবিধা কৰি দিব বুলি নিশ্চয় হয় হয় আমাৰ যথেষ্ট অসুবিধা হ'ব অকল আমাৰেই নহয় সকলো ফালৰ পৰাই হ'ব ইয়াতে মানে কোনো এখন গাড়ীয়ে চলা নাই যিহেতু কি ক'ব যে বাছ চলাচল বন্ধ হৈ আছে আজি যথেষ্ট যাত্ৰীৰ অসুবিধা হৈছে কিন্তু হয় চাওক আমিও যাত্ৰীৰ অসুবিধা কৰিব বিচৰা নাছিলোঁ কথা হৈছে কি বাছখিনি চলিলে যাত্ৰীখিনিৰ সুবিধা হয় কিন্তু আমি অল অভাৰ ইণ্ডিয়াত আমি আজি বন্ধৰ ঘোষণা এটা কাৰণতে দাবী কৰিব লগা হৈছে যে আমাৰ যিখন আইন যেনে নিৰ্মাণ শ্ৰমিকে এখন চৰকাৰৰ পৰা আইন পাইছে
যে লৰা ছোৱালীৰ কাৰণে স্কলাৰশ্বিপৰ কাৰণে আমি বাছত গৈ থকা অৱস্থাত কোনোবা এক্সিডেণ্ট হ'লে বা বয়সস্থ ড্ৰাইভাৰজন যদি আমি গাড়ীখন নচলাই তেতিয়া ৰিটায়াৰ হ'লে তেখেতক কিবা এটা আমাৰ চৰকাৰৰ ফালৰ পৰা এখন আইন আমি দাবী কৰি আছিলোঁ। আজি বহু বছৰে সেই দাবীটো যোৱা বিধানসভাত এই দাবীটো উত্থাপন নকৰিলে, তাক লৈ আমি আজি অল অভাৰ ইণ্ডিয়া আমি বন্ধ ঘোষণা কৰিছোঁ। লগতে আমি দুটা বছৰ 19-20 বছৰত আমি লকডাউনত যি হাৰাশাস্তি খাই আছিলোঁ, স্বয়ং মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে লকডাউনৰ ক্ষতিগ্ৰস্ত হোৱা মটৰ শ্ৰমিকখিনিক আমি 10,000 টকাকৈ দিম বুলি কৈছিলে। আজি সেই 10,000 টকাৰ 10 পইচাও নাই, চবেই আমাক তাৰমানে লেইলেই চেচেই কৰে। আমি যিটো ৰাইজৰ সুবিধা কৰি আছোঁ, ৰাইজে সেই সুবিধাটো আমাক আদৰি লয়, কিন্তু চৰকাৰে আমাক আদৰি কিয় লোৱা নাই আমি ভাবিব নোৱাৰোঁ। এই আইনবিলাকক লৈ আমি আজি 48 ঘণ্টীয়া বন্ধ এটা দাবী ঘোষণা কৰা হৈছে আজি আৰু অহাকাইলৈ 28 আৰু 29 তাৰিখে। গতিকে আমি পৰীক্ষাৰ্থীৰ আজি অসুবিধা হৈছে, আমাৰো বেয়া লাগিছে, কিন্তু উপায় নাই, আমিতো এই দাবীটো ৰাখিবই লাগিব যিহেতু আমাৰ হাজাৰ হাজাৰ মটৰ শ্ৰমিক আছে ইয়াতে। ইফালে মটৰ চালক সমিতিয়ে আহ্বান কৰা 24 ঘণ্টীয়া চকা বন্ধৰ ব্যাপক প্ৰভাৱ পৰিছে কৰিমগঞ্জতো। স্তব্ধ হৈ পৰিছে বাণিজ্যিক যান বাহনৰ চলাচল। বন্ধৰ ফলত চৰম অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বিভিন্ন যাত্ৰীসকলৰ। বিভিন্ন প্ৰান্তৰ পৰা এতিয়া তেওঁলোক অহা যোৱা কৰাত অসুবিধাৰ সন্মুখীন হৈছে। কৰিমগঞ্জৰ পৰা অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক গৌৰী নন্দীয়ে। করিমগঞ্জের এএসটিসি আস্থান বাস আস্থান আর ইয়াতে দেখবলে পাওয়া গেছে যে যে মূলত বাসর বহুত অভাব আছে আর যখন বাস আছে সব বন্ধ করে রাখিছে বাস চালকে। এগারী মোটর চালক সমিতির সদস্য আছে, তো কব যে কোন কারণত কিয় আপনাদের এনে বন্ধ আহ্বান করবলগা হল? গাড়ি মানে আমরা যে বন্ধ রাখছি যে আমরা অতিরিক্ত পেট্রোল ডিজেল মূল্যের প্রতিবাদে এবং দিন তো দিন পেট্রোল মূল্য বৃদ্ধি, কিন্তু গাড়ি আমরা বাড়তে আছে না, এর সম্মুখে আমরা গাড়িগুলো অচলেই গেছে, যার ফলে গাড়িগুলো টিপো যাওয়ার পর কোনো রুজি হয় না, মালিকরা গাড়ি বন্ধ করার পথে গেছে গিয়া। এর লগে আমরা রান্নার গ্যাস নানান জিনিসপত্রের দাম অতিরিক্ত বাড়ছে এবং কেন্দ্রীয় ট্রেড ইউনিয়নের সাথে আমরাও মোটরচাল সমিতির এই বন্ধ সমর্থন করেছি। 900 বাস চালকের এগারী গড়াকী আছে, তোরপরা জানিবল চেষ্টা করিম যে দেখা গৈছে যে বাসর যে আপনার যে মূল্য বাসর ভাড়া লই কিন্তু বহুদিনের পর আপনার চেষ্টা করে আছে বাসর ভাড়া বৃদ্ধি করার হবে, কিন্তু তার বিপরীতে পেট্রোল ডিজেলের দামে বৃদ্ধি হয়ে আছে, কি কব? বাসের ভাড়া বৃদ্ধি হওয়া নাই 2017-র পর, যে ভাড়া বর্তমানে আছে এই ভাড়া গাড়ি চালানো একো রাস্তা নাই। ড্রাইভার হ্যান্ডিম্যানবিলাক গাড়ি এড়ি দিছে, গাড়ি চালাবো না কয় কয় বেলেগ গাড়ি চালাবো তেওলোকে। এই কারণে আজি মালিক সংস্থা ট্রেড ইউনিয়নগুলো সাপোর্ট জানাইছো বন্ধ। এবার রঙিয়া রেল জংশনত 17 লক্ষাধিক টাকা মূল্যের গাঞ্জা জব্দ হয়েছে। আগরতলা দেওগড় এক্সপ্রেসত 88 কিলোগ্রাম গাঞ্জা সহ জিআরপিয়ে 3 জনক গ্রেপ্তার করে। উদ্ধার হওয়া গাঞ্জাখিনির বাজার মূল্য প্রায় 17 লক্ষাধিক টাকা। গাঞ্জা সরবরাহ করা বিহারের ভগলপুরের হিমাংশু কুমার, বামবাম সিং আর সন্তোষ কুমারক গ্রেপ্তার করবলে সক্ষম হয়। আগরতলা দেওগড় এক্সপ্রেসত অতি কৌশলে এই 3 সরবরাহকারী লুকাই নিছিল বৃহৎ পরিমাণের গাঞ্জাখিনি। আগরতলার পর বিহারের ভগলপুরলে সরবরাহকারী রেলত লুকাই নিয়া এই গাঞ্জাখিন তীব্র প্রতিক্রিয়ারও সৃষ্টি হয়। রঙিয়া জিআরপি থানা 3 গাঞ্জা সরবরাহকারীক জেরা অব্যাহত রাখা হয়েছে। উক্ত ব্যাগ কেটার লগত ব্যক্তি কেজনক সোধা পোছার ভাবে থানালে এনে রাখা হল। পিছত আমি বস্তুসমূহ চাই যে উক্ত বস্তুখিন গাঞ্জা, তেওঁলোকৰ নাম হল হিমাংশু কুমার, এজন বমবম সিং, এজন সন্তোষ কুমার, এওঁলোক হল ভাগলপুর বিহারের। তেওঁলোকে আগরতলার পৰা ভাগলপুর নি গৈছে। এবার পশ্চিমবঙ্গ বিধানসভাত বিধায়কর মারপিটর খবর। বিজেপি টিএমসি বিধায়কর মাজত তাত মারপিট লাগে। টিএমসির বিধায়কে বিজেপির বিধায়কক প্রহারের অভিযোগ উত্থাপন করেছে। বিজেপির বিধায়ক অমিত মালব্যর এই অভিযোগ। অধ্যক্ষর সম্মুখতে বিধায়কক মারপিট, শুভেন্দু অধিকারীকে ধরে 4 বিধায়কক নিলম্বন করা হয়েছে। রামপুরহাট কাণ্ডক লৈ অগ্নিগর্ভা পশ্চিমবঙ্গের বিধানসভা আর তাক লৈ উত্তেজনা বিরাজ করে থাকার অবস্থাতেই হতাহতি পর্যায়লৈ নামিবলগীয়া হল একাংশ বিধায়ক। আমি জানাইছো পশ্চিমবঙ্গ বিধানসভার খবর, যত বিধায়কর মাজত মারপিটর ঘটনা সংঘটিত হয়। বিজেপি টিএমসি বিধায়কর মাজত প্রচণ্ড মারপিট লাগে।
টি এম চিৰ বিধায়কে বিজেপিৰ বিধায়কক প্ৰহাৰৰ অভিযোগ উত্থাপন হৈছে। বিজেপিৰ বিধায়ক অমিত মালব্যই এই অভিযোগ উত্থাপন কৰিছে। অধ্যক্ষৰ সন্মুখতে বিধায়কৰ মাৰপিট। শুভেন্দু অধিকাৰীকে ধৰি চাৰি বিধায়কক ইতিমধ্যে নিলম্বন কৰা হৈছে। ৰামপুৰহাট কাণ্ডক লৈ অগ্নিগৰ্ভা হৈ আছে পশ্চিমবংগৰ বিধানসভা। পশ্চিমবংগ বিধানসভাৰ ভিতৰত এই বিষয়টোক লৈ তীব্ৰ এতিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে। ইতিমধ্যে আমি কৈছোঁ যে বিধায়কৰ মাৰপিট, তাকো অধ্যক্ষৰ সন্মুখতে, আৰু বিজেপিৰ বিধায়কে এই অভিযোগ উত্থাপন কৰিছে। আমি ইতিমধ্যে কৈছোঁ যে বিজেপিৰ বিধায়ক অমিত মালব্যই এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। কিছু দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। এয়া পশ্চিমবংগৰ বিধানসভাৰ ভিতৰৰ দৃশ্য, য'ত বিধায়কৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হ'ল। বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ এইসকল বিধায়ক আৰু তেওঁলোকৰ মাজত হতাহতিয়ে চৰম পৰ্যায় অতিক্ৰম কৰি গ'ল। মাৰ্চেল আহিলে ৰখাবলৈ, কিন্তু মাৰ্চেলকো কোনেও কেৰেপ নকৰিলে। ওলোটাই মাৰ্চেলকো চোঁচৰাই বগৰাই তাৰ পৰা আঁতৰাবলৈ চেষ্টা কৰিলে একাংশ বিধায়কে। এয়া পশ্চিমবংগৰ বিধানসভাৰ ভিতৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ বিধায়কৰ মাজত প্ৰচণ্ড মাৰপিট লাগে। তাত এক্সক্লুচিভ দৃশ্য বৰ্তমান টিভিৰ পৰ্দাত আপোনালোকে প্ৰত্যক্ষ কৰিছে। তৃণমূল কংগ্ৰেছৰ বিধায়কে বিজেপিৰ বিধায়কক প্ৰহাৰৰ অভিযোগ উত্থাপন হৈছে। বিজেপিৰ বিধায়ক অমিত মালব্যই এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে, আৰু তাৰ পাছত দৃশ্যসমূহ ইতিমধ্যে স্পষ্ট হৈ পৰিছে। জল জল পট পটকৈ আমি দেখিবলৈ পাইছোঁ অধ্যক্ষৰ সন্মুখতেই বিধায়কৰ এই প্ৰচণ্ড মাৰপিটৰ দৃশ্য। শুভেন্দু অধিকাৰীকে ধৰি চাৰি বিধায়কক ইতিমধ্যে পশ্চিমবংগ বিধানসভাৰ পৰা নিলম্বন কৰা হৈছে। ৰামপুৰহাট কাণ্ডক লৈ আলোচনা চলি আছিল, তেতিয়া এই সমগ্ৰ কাণ্ডক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল। তুমুল বাক বিতণ্ডা চলিল, কথাৰ কটাকটি চলিল, কিন্তু কেৱল কথাৰ কটাকটিতেই ৰৈ যোৱা নাছিল বিধায়কসকল। হতাহতি পৰ্যায়লৈ তেওঁলোকৰ পৰিস্থিতি গতি কৰা দেখিবলৈ পোৱা গ'ল। আৰু এয়া পৰিস্থিতি পশ্চিমবংগ বিধানসভাৰ ভিতৰৰ সদনৰ ভিতৰতে এনেধৰণে মাৰপিটত নামি পৰিল এইসকল বিধায়ক। মাৰ্চেল আহিছিল ৰখাবলৈ, অধ্যক্ষই মাৰ্চেল নিয়োগ কৰিছিল, কিন্তু মাৰ্চেলকো কেৰেপ কৰা নাছিল বিধায়কসকলে। মাৰ্চেলকেই আঁতৰাই তেওঁলোকে পুনৰ মাৰপিটত লিপ্ত হ'ল। এয়া পশ্চিমবংগ বিধানসভাৰ সদনৰ ভিতৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ টিভিৰ পৰ্দাত। এটা বিশেষ বিষয়ক লৈ তুমুল বাক বিতণ্ডা চলি আছিল, সেই বিষয়টো হৈছে ৰামপুৰহাট কাণ্ড, আৰু তাক লৈ অগ্নিগৰ্ভা হৈ আছিল পশ্চিমবংগ বিধানসভা। আৰু তেতিয়াই হঠাতে টি এম চিৰ বিধায়কে বিজেপিৰ বিধায়কক মাৰপিট কৰাৰ অভিযোগ উত্থাপন হয়, আৰু তাৰ পাছতেই দুটা দলত বিভক্ত হৈ বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ বিধায়কসকলৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় সদনৰ ভিতৰতে। টি এম চিৰ বিধায়কে বিজেপিৰ বিধায়কক প্ৰহাৰৰ অভিযোগ উত্থাপন কৰিছে। বিজেপিৰ বিধায়ক অমিত মালব্যই অধ্যক্ষৰ সন্মুখতে বিধায়কৰ এই মাৰপিটৰ ঘটনা আৰু বৰ্তমান এক্সক্লুচিভ দৃশ্যসমূহ টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰি আছে। বৰ্তমান এই সন্দৰ্ভত অধিক জনাবলৈ আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীলয় ভট্টাচাৰ্য লাইভত আছে। নীলয় ভট্টাচাৰ্য, ইতিমধ্যে আমি কৈছোঁ সমগ্ৰ ঘটনাৰ বিৱৰণী আগবঢ়াইছোঁ, লগতে দৃশ্যসমূহ দেখুৱাই আছোঁ, আৰু এই ঘটনাৰ পুংখানুপুংখ বিশ্লেষণ আমি কৰিম। অত্যন্ত এক বেয়া পৰিস্থিতিয়ে বিৰাজ কৰা দেখিবলৈ গ'ল পশ্চিমবংগৰ বিধানসভাত। শুভেন্দু অধিকাৰীকে ধৰি ইতিমধ্যে চাৰি বিধায়কক নিলম্বন কৰা হৈছে। ৰামপুৰহাট কাণ্ডক লৈ তীব্ৰ বাক বিতণ্ডা হৈছিল, কথাৰ কটাকটি হৈছিল, কিন্তু তাতেই সকলো স্তব্ধ হোৱা নাছিল। পৰিস্থিতি বেয়াৰ ফালে ঢাল খালে আৰু কথাৰ কটাকটি হতাহতিলৈ ৰূপান্তৰিত হ'ল। হতাহতিৰ এয়া ভয়ংকৰ পৰিস্থিতি আমি সদনৰ ভিতৰৰ পৰা দেখুৱাইছোঁ, পশ্চিমবংগৰ সদনৰ ভিতৰৰ এই দৃশ্য। আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীলয় ভট্টাচাৰ্য লাইভত আছে অধিক জনাবলৈ। নীলয় ভট্টাচাৰ্য, আৰু কি কি আপডেট আছে আপোনাৰ লগত? প্ৰজন, এইখিনিতে মই ক'ব বিচাৰোঁ যে এয়া যি দৃশ্য, যি অমিত মালব্যই বিজেপিৰ আই টি চেলৰ নেশ্যনেল হেড আৰু পশ্চিমবংগৰ বিজেপিৰ প্ৰভাৰী, তেখেতে শ্বেয়াৰ কৰা পশ্চিমবংগৰ এছেম্ব্লিৰ ভিতৰৰ এই দৃশ্য, য'ত আপুনি স্পষ্টকৈ দেখা গৈছে যে দুই দলৰে বিধায়কসকল ৱেল অফ দ্য হাউচলৈ নামি অহা আৰু প্ৰায় হতাহতি হোৱাৰ ঘটনাৰ পিছত পাঁচজনকৈ বিধায়কক নিলম্বন কৰা হৈছে, পাঁচজনকৈ বিজেপিৰ বিধায়কক নিলম্বন কৰা হৈছে। তাৰ প্ৰমুখ্যে আছে শুভেন্দু অধিকাৰী লগতে মনোজ টিগা, দীপক বৰ্মন, শংকৰ ঘোষ আৰু নৰহাৰী মাহাতো। এই পাঁচজন বিজেপিৰ বিধায়কক নিলম্বন কৰা হৈছে। এই বিধায়কসকলে কেন্দ্ৰৰ হস্তক্ষেপ বিচাৰিছে। শুভেন্দু অধিকাৰীয়ে বাহিৰলৈ ওলাই আহি তেখেতে মিডিয়াত কয় যে এয়া এক খুব
এক দুখত বিষয় য'ত তেখেতসকলক আচলতে টি এম চিৰ বিধায়কসকলে চাৰিওফালৰ পৰা ঘেৰাও কৰিছিলে যেতিয়া তেখেতসকলে বিচাৰিছিলে যে ৰামপুৰ হাটৰ বিষয়টোৰ ওপৰত এটা ডিছকাশ্যন হ'ব লাগে। ৰামপুৰ হাটত আমি ক'ব বিচাৰোঁ, ৰামপুৰ হাটত সেই দুখত ঘটনাটো হৈছিলে য'ত নিৰ্বাচনৰ পিছত এক হিংসাত্মক ঘটনাত এটা ঘৰক জ্বলাই দিয়া হৈছিলে আৰু ঘৰটোৰ ভিতৰতে প্ৰায় 7 জনকৈ মানুহ অগ্নিদগ্ধ হৈ তাত প্ৰাণ গৈছিলে তেখেতসকলৰ। তাৰপিছত সেই ৰামপুৰ হাটতলৈ বহুত তেখেত মমতা বেনাৰ্জী তালৈ গ'ল, বিজেপিৰ এটা দল তালৈ গ'ল, তাৰপিছত পুলিচক আৰোপ কৰা হ'ল, তাৰপিছত লোকেল পুলিচ স্থানীয় পুলিচক আৰোপ লগোৱা হ'ল। চ' সেই গোটেই বিষয়টোক আজি চৰ্চাৰ বাবে বিজেপিয়ে আজি এছেম্বলিত ডিমাণ্ড কৰিছিলে আৰু তাৰপিছত সেই তৰ্ক বিতৰ্কৰ পিছত হাতাহতি হোৱা আৰম্ভ হ'ল আৰু তাৰপিছত এই 5 জন বিধায়কক নিলম্বন কৰা হৈছে। শুভেন্দু অধিকাৰীয়ে বাহিৰলৈ আহি পেলাই তেখেতে আহ্বান কৰিছে যে কেন্দ্ৰই হস্তক্ষেপ কৰে যেন, এনে পৰিস্থিতি আনোৱাই নহয় যেন, আৰু বিজেপিক যি তেখেতসকলে কথা ক'বৰ যি অধিকাৰ সেই অধিকাৰখিনি দিয়া হয়। প্ৰাঞ্জল নিলয়, আমি দেখিছোঁ যে মাৰ্চেল তাত নিয়োগ কৰা হ'ল, মাৰ্চেলকো কেৰেপ নকৰিলে আৰু বিজেপিয়ে কৈছে যে প্ৰথমে তৃণমূল কংগ্ৰেছেহে আক্ৰমণ কৰিলে তেওঁলোকৰ ওপৰত। এয়া বিজেপিৰহে অভিযোগ, অৱশ্যে একপক্ষীয় হ'ব, আমি তৃণমূল কংগ্ৰেছৰ যিসকল বিধায়ক আছে তেওঁলোকৰ মন্তব্য শুনিব লাগিব। কিন্তু আপুনি যি মালব্যৰ কথা কৈছে, তেওঁ স্পষ্ট ৰূপত কৈছে বিজেপিৰ বিধায়কগৰাকীয়ে যে অমিত মালব্যই প্ৰথমে তৃণমূল কংগ্ৰেছে আক্ৰমণ কৰিলে, কিন্তু তৃণমূল কংগ্ৰেছৰ কিন্তু এজনকো নিলম্বন কৰা নহ'ল, বিজেপিকহে নিলম্বন কৰা হ'ল। হয়, মানে এতিয়ালৈকে সেই বিষয়টো বৰ স্পষ্ট নহয় যে কোনে কাক আক্ৰমণ কৰিছে প্ৰথমতে, কাৰণ আপুনি ভিডিঅ'টো দেখিছে, ভিডিঅ'টোত স্পষ্ট হৈছে যে সকলো একেলগে ৱেল অফ দ্য হাউচলৈ আহিছে আৰু সকলোৰ মাজতে সেই ভিৰৰ মাজত কোনে কাক আক্ৰমণ কৰিছে সেয়া ক'বলৈ অসুবিধা। কিন্তু এতিয়া ডক্টৰ ইন্দ্ৰনীল খানে তেখেতে টুইট কৰিছে যে যেনেকৈ শাসকীয় দলে বা তেখেত শাসকীয় দলৰ বিধায়কসকলে যেনেকৈ তাত নিজকে কণ্ডাক্ট কৰিছে, সেইটো সেই ৰাজ্যখনৰ যি পৰিস্থিতি, ৰাজনৈতিক বা তাত ল' এণ্ড অৰ্ডাৰৰ পৰিস্থিতি বা সামূহিক যি এটা বাতাৱৰণ, সেই বাতাৱৰণটো আজি এছেম্ব্লিত তাৰ প্ৰতিফলন হৈছে। চ' এতিয়া সকলোৱে টুইট কৰিছে মাৰ্চেলক কেৰেপ নকৰা কথাটো হয়, কাৰণ মাৰ্চেলে প্ৰথমতে যিখিনি কথা তাক কোনো শুনাই নাই, চব নামি আহিছে। আৰু এই বিজেপি আৰু টি এম চিৰ মাজত এই সংঘাত আৰু বা এই কথা কটাকটি আৰু এই নিৰ্বাচনী যি আমি বিধানসভাৰ নিৰ্বাচনৰ পৰা পঞ্চায়ত নিৰ্বাচনলৈকে আমি দেখিলোঁ যে গোটেই নিৰ্বাচনটোতেই আপোনাৰ যি পলিটিকেল ৰাজনৈতিক দলৰ মাজত যি সংঘাত আৰু এই সংঘাতে এটা কি ভয়ানক ৰূপ লৈছে পশ্চিমবংগত, সেয়াও আমি দেখিছোঁ। আৰু আজি সেই বিষয়টোলৈ চৰ্চা কৰিব যাওঁতে সেই এই ৰাজনৈতিক দলৰ প্ৰতিনিধিসকলে নিজে যেতিয়া হাতাহাতিত যেতিয়া নিজে নামি পৰিছে, নিশ্চয়কৈ এইটো এটা কনষ্টিটিউশ্যনেল ক্ৰাইচিছ বুলি ক'ব পাৰি বা কনষ্টিটিউশ্যনেল যিখিনি নিয়ম আছে বা আইনগত যিখিনি নিয়ম আছে সেই সকলো আইনগত নিয়মখিনি উলংঘন কৰা হৈছে। আৰু এটা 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 এছেম্ব্লিৰ ভিতৰত এনেকুৱা এটা পৰিস্থিতি কেতিয়াও হ'ব নালাগে। এতিয়া কোন দোষী কোন দোষী নহয় সেয়াতো পিছৰ কথা, তাত এটা এনকোৱাৰী হ'বই। কিন্তু প্ৰথমতে তাৎক্ষণিকভাৱে 5 জনকৈ বিজেপিৰ বিধায়কক ছাছপেণ্ড কৰা হৈছে, শুভেন্দু অধিকাৰীক ছাছপেণ্ড কৰা হৈছে আৰু শুভেন্দু অধিকাৰীয়ে কৈছে যে আমি দুপৰীয়া এই বিজেপিৰ বিধায়কসকলে ইয়াৰ বিৰুদ্ধে আমি এটা তাত প্ৰচেষ্টন কৰিম বা এটা মাৰ্চ কৰিম। নিশ্চয় বৰ্তমানলৈকে সেইখিনিয়ে আপডেট। ধন্যবাদ জনাইছোঁ নীলয় ভট্টাচাৰ্য, এইখিনি আপডেটৰ বাবে। অত্যন্ত গুৰুত্বপূৰ্ণ তথ্য আপুনি উল্লেখ কৰিলে। পশ্চিমবংগ বিধানসভাত যি বিধায়কৰ মাৰপিটৰ ঘটনা সংঘটিত হ'ল, এতিয়া তাৰপাছত দেশজুৰি চৰ্চা হৈছে বিষয়টো, তুমুল প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। আৰু এয়া আছিল আজিৰ মিড ডে 18।